Big breaking news, my dear viewers. Assam Public Live, the largest news network channel, Assam Public Live English. Today's show is one telecast. You can see everyone see this very bad condition in Assam and very huge affected the wine in Assam and affected many areas of Assam like of Hojai district and many other district of Assam. Everyone see this video and the one car is attacked burning one the tree and the very big tree is attacked on this on this car. You can see at DOBOKA Haldiatti Sallbagan. That's an affected and very huge wind is Assam. We are see this sad condition. You can see everyone, my dear viewers, very sad. The wind is the huge wind is affected in Assam and many district of Assam and minimum 144. The wind is the year is affected in many others district like of Assam and others district Mizoram, Tripura and many other state of Assam affected in many high আপোনালোকে ইতিমধ্যে দেখি আছে অসম পাব্লিক লাইভ ইংলিছ চেনেলৰ পৰা আপোনালোকে দৃশ্যটো দেখক ডবকা শালবাগানত ইমান ডাঙৰ ধুমুহাই এটাক কৰিছে আৰু ডাঙৰ গছ ইয়াতে পহি গাড়ী ধ্বংস হৈ গ'ল বাইলক আপোনালোকে দেখিলে আপোনালোকৰ চকুৰ পানী ওলাই যাব এনেকা সেট কন্ডিশন আপোনালোকে চাওক ইমান দুৰ্ঘটনা হৈছে ডবকাত আৰু কিমান ঘৰ পৰিছে বাই বহুত ঘৰ মানুহৰ গৰীব মানুহৰ ঘৰ পৰি ভাঙচুৰ হৈ গ'ল অসমত বিভিন্ন জিলাত অসমৰ বিভিন্ন জিলাত ডাঙৰ ধুমুহা দিছে গতিকে আপোনালোকে এইটো ভিডিঅ'টো শেয়াৰ কৰিব যাতে পুৰা মানুহৰ হাতত যায় আৰু মানুহৰ সহায় কৰক আপোনালোকে আৰু বহুত এনেকা ঘৰ আছে মানুহৰ ঘৰ ভাঙি চুৰমাৰ হৈ গ'ল আপোনালোকে ইতিমধ্যে দেখিছে প্ৰকাণ্ড গছ ইয়াতে ভাঙি চুৰমাৰ হৈ গ'ল আৰু আল্লাহৰ গজবত আপোনালোকে ভাইসকল আল্লাহৰ নবীৰ জমানাত আল্লাহৰ নবীয়ে খুদ মাফি মাগিছে এইটো গজবৰ পৰা আপোনালোকে এনেকা ধুমুহা আহিলে ডাঙৰ ধুমুহা আহিলে আপোনালোকে মুছলমান ৰিলিজিয়নৰ মানুহে আপোনালোকে আল্লাহৰ ওচৰত দোৱা কৰিব যাতে লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন এইটো পঢ়িব লাগে সদায় যাতে আমি গজবৰ পৰা বাচো আল্লাহৰ নবীয়ে খুদ মাফি মাগিছে গজবৰ কাৰণে এই গজবৰ বাচিবৰ কাৰণে আপোনালোকে মাফি মাগিব লাগিব আপোনালোকে আল্লাহৰ ওচৰত মাফি মাগক যাতে আৰু ঘটনা নহয় অসমৰ মানুহক আপোনালোকে দেখি আছে বিভিন্ন জিলাত অসমৰ এনেকা ডাঙৰ ঘটনা হৈ গৈছে আজি ডবকা শালবাগানৰ ঘটনাটো চাওক আপোনালোকে বাইসকল দেখি আছে ইতিমধ্যে ইমান ডাঙৰ ঘটনা হৈছে ইয়াতে এম্বুলেন্স সব গৈ মানুহক সেফটি দি আছে আপোনালোকে চাগে দেখিলে গম পাইছে ইমান ডাঙৰ ঘটনা বাই অকল ইয়াতে নহয় পুৰা অসমৰ বিভিন্ন জিলাত হৈছে ঘটনাটো পুৰা এটা মিনিটত আল্লাহ চালে ধ্বংস কৰিব পাৰিব ৰাইজক এটা মিনিটত কৌমক ধ্বংস কৰিব পাৰিব এইটো আল্লাহৰ ওপৰ আল্লাহৰ অৰ্ডাৰ আছে গতিকে আল্লাহৰ ওচৰত দোৱা কৰক আল্লাহক ভয় খাওক আপোনালোকে সদায় নামাজ পঢ়ক আল্লাহৰ ওচৰত দোৱা কৰক থ্যাংক ইউ এভৰিওয়ান